পুনৰ গৰুখুটিৰ দাঁতিকাষৰীয়া চৰ চাপৰিত উচ্ছেদ দৰং জিলা প্ৰশাসনে দ্বিতীয় দিনাও অব্যাহত ৰাখিছে উচ্ছেদ অভিযান চিপাজাৰ ৰাজ চক্ৰ বিষয়াৰ নেতৃত্বত যোৱা এটা দলে চলাই উচ্ছেদ অভিযান সোমবাৰে এলেকাটোৰ পৰা তিনি শতাধিক পৰিয়ালক উচ্ছেদ চলাইছিল প্ৰশাসনে আজি পুৱাৰে পৰা উচ্ছেদ আৰম্ভ কৰিছে প্ৰশাসনে সমগ্ৰ অঞ্চলটোত উদ্ভৱ হ'ব পাৰে যিকোনো পৰিস্থিতি আৰু সেইবাবেই সষ্টম হৈ আছে বিশাল আৰক্ষী বাহিনীও আমি আপোনালোকক দেখুৱাইছোঁ এয়া উচ্ছেদ চলিছে এক্সকেভেটৰৰ সহায়ত এইদৰে ভাঙি পেলোৱা হৈছে এইসমূহ চৰ চাপৰিত বসবাস কৰা লোকৰ বাসগৃহ দৰং জিলা প্ৰশাসনে প্ৰথম দিনটোত প্ৰায় তিনি শতাধিক ঘৰ ভাঙি পেলোৱাৰ পিছত আজি দ্বিতীয় দিনাও উচ্ছেদ অভি অভিযান অব্যাহত ৰাখিছে চিপাজাৰ ৰাজস্বক্ৰ বিষয়াৰ নেতৃত্বত যোৱা এটা দলে এই উচ্ছেদ চলাই আছে আপোনালোকক দেখুৱাইছোঁ এইসমূহ ঘৰ ভাঙি পেলোৱা হৈছে জে চি বিৰ সহায়ত এক্সকেভেটৰ সহায়ত আপোনালোকে দেখিবলৈ পাইছে ইতিমধ্যে সেই ঘৰসমূহত বসবাস কৰা লোকসকলে তেওঁলোকৰ সা সম্পত্তি লাম লাকতো লৈ ঘৰৰ পৰা ওলাই নিৰাপদ স্থানত ইতিমধ্যে অৱস্থান কৰিছে আৰু সেই ঘৰসমূহ মুহূৰ্তৰ ভিতৰতে এফালৰ পৰা ভাঙি পেলোৱা হৈছে আমি আপোনালোকক সেই পৰিৱেশসমূহ দেখুৱাই আছোঁ আৰু এই ঘৰসমূহ উচ্ছেদ কৰোঁতে যাতে যিকোনো পৰিস্থিতিৰ উদ্ভৱ হ'লে সেই পৰিস্থিতিৰ মোকাবিলা কৰিব পাৰি তাৰ বাবে এটা বিশাল আৰক্ষী বাহিনী ইতিমধ্যে সাজু কৰি ৰখা হৈছে আমি সেই দৃশ্য আপোনালোকক টেলিভিশ্যন স্ক্ৰীণত দেখুৱাই আছোঁ আৰু এই উচ্ছেদস্থলীত আমাৰ চিপাঝাৰৰ সাংবাদিক মনোজ আলী উপস্থিত আছে আমি পোনে পোনে মনোজৰ কাষলৈ গৈছোঁ মনোজ আলী এইসকল লোকক উচ্ছেদৰ জাননী দিয়াৰ পিছত উচ্ছেদ কৰা হৈছে নে জাননী নিদিয়াকৈ উচ্ছেদ কৰা হৈছে মই সেয়া আপোনাৰ পৰা জানিব বিচাৰিম কালি প্ৰায় তিনি শতাধিক ঘৰ ভাঙি পেলোৱাৰ পিছত আজি কিমান ঘৰ ভাঙি পেলোৱাৰ পৰিকল্পনা দৰং জিলা প্ৰশাসনৰ আৰু এই ছশ বিশটা পৰিয়ালক আঁতৰোৱাৰ কাৰণে ইতিমধ্যে প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছিল কিন্তু যোৱাকালি প্ৰশাসনে ইতিমধ্যে তিনিশটাধিক পৰিয়ালৰ বাসগৃহৰ এক্সকেপেটৰ ভাঙি দিয়া হৈছে আৰু তাৰপিছত আচলতে আটাইসমূহ লোক ইয়াৰ পৰা স্থানান্তৰ কৰাৰ কাৰণে প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে ক'ব লাগিব দৰং জিলা প্ৰশাসনে যিহেতু এই চিপাজাৰ ৰাজ চক্ৰ চক্ৰ বিষয়াৰ নেতৃত্বত এনেধৰণৰ উচ্ছেদ কাৰ্য সমাপন কৰা দেখিবলৈ পোৱা গৈছে প্ৰশাসনে বৃহৎ জি চি আৰ পি এফ জোৱান অন্যান্য যিসমূহ আচলতে প্ৰশাসনীয় লোকসকলক এই স্থানত উপস্থিত কৰোৱা পৰিলক্ষিত হৈছে এক্সকেবেটৰ সহায়ত কেইবাটাও বাসগৃহ ইতিমধ্যে ভাঙি দিয়া দেখিবলৈ পোৱা গৈছে আৰু যি অন্যান্য যিসমূহ লোক আচলতে এই স্থানত এতিয়াও বসতি কৰি আছে তেখেতসকলক যাবৰ কাৰণে প্ৰশাসনে ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে ক'ব লাগিব যিসমূহ লোকে যি গৰু খুঁটি কৃষি প্ৰকল্পৰ আওতাত প্ৰায় ছশ বিছটা পৰিয়ালে বসতি কৰি আছিল আৰু সেই ছশ বিছটা পৰিয়ালক পূৰ্বেও আচলতে জাননী দিয়া হৈছিল বুলি ইতিমধ্যে প্ৰশাসনে আমাৰ আগত উল্লেখ কৰিছে কিন্তু এই স্থানৰ লোকসকলে আমাৰ আগত অৱগত কৰিছে যে তেওঁলোকক কোনো ধৰণৰ জাননী দিয়া হোৱা নাই আৰু তেওঁলোকক দলগাঁও ৰাজি বিকল্প ভূমি দিয়া হৈছে সেই বিকল্প ভূমি থাকিব নোৱাৰা এক অৱস্থা বুলি ইতিমধ্যে আমাক এই স্থানৰ লোকসকলে অৱগত কৰিছে যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে কিন্তু এই স্থান ত্যাগ কৰাৰ কাৰণে তেওঁলোক তেওঁলোক কিন্তু এতিয়ালৈকে যোৱা নাই দ্বিতীয়তে এটা কথা কৰিব লাগিব যে তেওঁলোকে ইতিমধ্যে আমি যিসমূহ লোক ইয়াতে অবৈধভাৱে বসতি কৰি আছে আমি তেখেতসকলৰ সৈতে কথা পাতি বিচাৰিছিলোঁ তেখেতসকলে এটা কথা উল্লেখ কৰিছে যদিহে প্ৰশাসনে আমাক থাকিবলৈ যিয়ে সুবিধাকণ কৰিলে তেনেহ'লে আমি নিশ্চয়কৈ থাকিবলৈ ইয়াৰ পৰা স্থানান্তৰ হ'বলৈ আমাৰ আপত্তি নাই কিন্তু তেওঁলোকৰ বাবে যি ভূমিৰ ব্যৱস্থা কৰিছে সেই ভূমি তেওঁলোকৰ থাকিব নোৱাৰা পৰিৱেশ বুলি ইতিমধ্যে আমাৰ আগত উল্লেখ কৰিছে কিন্তু যদিওবা প্ৰশাসনে এনেধৰণে তৎপৰতা অৱলম্বন কৰা দেখি গৈছে যে এতিয়াও এই যি স্থানত যিসমূহ লোকে এতিয়াও তিনি শতাধিকত লোকে এতিয়াও যিসমূহ লোক বসতি কৰি আছে তেখেতসকলক ইয়াৰ পৰা যাবলৈ প্ৰশাসনে ইতিমধ্যে হুকুম নিৰ্দেশনা প্ৰদান কৰিছে কিন্তু তৎসত্বেও এইসকল লোকে এতিয়ালৈকে ইয়াৰ পৰা আঁতৰি যোৱা নাই যিসমূহ বয় বস্তু ইয়াত আচলতে এক্সকেবেটৰ সেৱাত ভাঙি পলোৱা হৈছে সেইসমূহ বয় বস্তু লৈ তেওঁলোকে নাতি দূৰত অৱস্থান গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু এইসমূহ লোক যিসমূহ লোকে এতিয়াও বৰ্তমান বসতি কৰিছে তেখেতসকলে যদিহে আলোচনাৰ মৰ্মে এই স্থান ত্যাগ নকৰে তেনেহ'লে প্ৰশাসনে এই স্থান ত্যাগ কৰিবৰ কাৰণে নিজাববীয়া ব্যৱস্থা গ্ৰহণ কৰিব বুলি কিছু সময় পূৰ্বে আমাক ৰাজহকাৰ বিষয়ে অৱগত কৰিছে আৰু বৰ্তমানৰ পৰিৱেশ দেখুৱাইছোঁ বৃহৎ চি আৰ পি এফৰ জোৱান অন্যান্য অৰ্ধ সামৰিক বাহিনী এই স্থানত উপস্থিত হৈছে আৰু সমান্তৰালভাৱে যিসমূহ লোকে আচলতে এই স্থানত বসতি কৰি আছে তেখেতসকলে ট্ৰেক্টৰৰ সহায়ত এই স্থান এই স্থানৰ পৰা তেওঁলোকে নিজৰ বয় বস্তুসমূহ নিবলৈ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে প্ৰায় কৃষি প্ৰকল্পৰ আওতাত থকা বুলি ইতিমধ্যে এই ভূমিসমূহ আহ প্ৰশাসনে দাবী উখাপন কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এনে এটা পৰিকল্পনা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে ৰাজদ্বীপ চেতিয়া ফুকন ধন্যবাদ জ্ঞাপন কৰিছো মনোজলি আপোনাক এই মুহূৰ্তত সবিশেষ জনোৱাৰ বাবে